নমস্কাৰ, অসম চৰকাৰৰ অধীনৰ সকলো চৰকাৰী কৰ্মচাৰীকে আজিৰ এই বিশেষ ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসম চৰকাৰৰ সকলো কৰ্মচাৰীৰ বাবে আছে এটা গুৰুত্বপূৰ্ণ খবৰ। সকলো ৰাজ্যিক কৰ্মচাৰীৰ কাৰণে এই মুহূৰ্তত আছে এটি বিশেষ খবৰ। অহা 30 জুনৰ ভিতৰত কৰিব লাগিব এটি বিশেষ কাম। অসম চৰকাৰৰ অধীনৰ সকলো ৰাজ্যিক কৰ্মচাৰীয়ে অহা 30 জুন 2023 তাৰিখৰ ভিতৰত কৰিব লাগিব এটি বিশেষ কাম। অহা 30 জুনৰ ভিতৰত সকলো ৰাজ্যিক কৰ্মচাৰীয়ে ফিনাছাম পৰ্টেলত ছাবমিট কৰিব লাগিব কিছু বিশেষ ডাটা। কৰ্মচাৰীসকলৰ কিছু ব্যক্তিগত তথ্য ফিনাছাম পৰ্টেলত অহা 30 জুনৰ ভিতৰত ছাবমিট কৰিব লাগিব অসম চৰকাৰৰ অধীনৰ সকলো ৰাজ্যিক কৰ্মচাৰীয়ে। প্ৰতিজন ৰাজ্যিক কৰ্মচাৰীয়ে এই কাম কৰাটো বাধ্যতামূলক। কৰ্মচাৰীৰ তথ্যসমূহ ছাবমিট কৰাৰ অন্তিম তাৰিখ হৈছে 30 জুন। কৰ্মচাৰীসকলে ছাবমিট কৰিবলগীয়া তথ্যসমূহ হৈছে নিজৰ পান, ডেট অফ বাৰ্থ, ডেট অফ জইনিং, ৰিটায়াৰমেণ্ট এজ, মেৰিটেল ষ্টেটাছ, যদিহে বিবাহিত তেন্তে স্পাউচ নেম ইত্যাদি। প্ৰতিজন ৰাজ্যিক কৰ্মচাৰীয়ে এই ডাটাসমূহ অহা 30 জুন 2023 তাৰিখৰ ভিতৰত ফিনাছাম পৰ্টেলত ছাবমিট কৰাটো বাধ্যতামূলক। গতিকে আশা কৰিছোঁ প্ৰতিজন ৰাজ্যিক কৰ্মচাৰীয়ে অহা 30 জুনৰ ভিতৰত এই কামখিনি কৰিব। ফিনাছাম পৰ্টেলত এই ডাটাসমূহ কেনেদৰে ছাবমিট কৰিব লাগে তাৰ এটি বিশেষ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম। গতিকে আশা কৰিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাই নিজৰ তথ্যসমূহ অহা 30 জুন 2023 তাৰিখৰ ভিতৰত ফিনাছাম পৰ্টেলত ছাবমিট কৰিবলৈ সক্ষম হ'ব। তো আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই আপডেটটোৱেই লৈ আহিলোঁ। আজিৰ ভিডিঅ'টিত এইখিনিয়েই। ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু লগতে সকলোৱে গম পাকৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।